বন্ধুসকল, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল দেবজিৎ শইকীয়া। তো পুনের একটা নতুন ভিডিওলে আপনার স্বাগতম জানাইছো। আজি দেওবার, সো অল্প ওলাই যাম বলে ভাবিছো আর কত যাও তাকে ভাবি আছো। তো প্ল্যানিংটা করে আছো, যদি সম্ভব হয় আপনার আজি গোটেই ভিডিওটো প্রথমের শেষলক দেখাবলে চেষ্টা করি। চাই থাকো, আমার বাইদেউ ওলাই আছে, আমি এটা ওলাই যাম, ফুড়বলে যাম, ফুফু যাম। কত যাবা, কত যাবা না? বন্ধু সকল, ওলাই আহিছিল। এয়া বতৰৰ গতি দেখিছে না, বৰষুণ পৰিলে গোটেই আধা ৰাস্তাতে ৰখি দিবলগীয়া হ'ল বৰষুণ। এতিয়া উপায় নাই, ফুৰিবলৈ আহিছোঁ যেতিয়া আৰু ফুৰিবলৈ যামেই, বৰষুণত তিতি তিতি হ'লেও যাম আৰু। এয়া মিছেছ, বৰষুণত তিতি তিতি আমি আহিছোঁ দুইটাই, উপায় নাই। এয়া আমি ৰেল লাইনৰ কিনাৰত, এয়া ট্ৰেইন গৈ আছে, ট্ৰেইন দিলে। বৰষুণত তিতি তিতি গৈ আছো দুইটাই ফুৰিবলৈ। ফাইনেল ট্ৰেইন হ'ল। আজি বতৰ খুবেই বেয়া, ফুৰিবলৈ আহিছিলোঁ বৰমাহঁতৰ ঘৰলৈ, আজি থকা হ'ব ইয়াতে, বৰষুণ দি আছে। এতিয়াও খানাৰ আয়োজন কৰিছে, আজি খানাত স্পেচিয়েল আমাৰ কাৰণে চিকেন পোলাও হয়, আৰু খাম আৰু। টেষ্টি, একদম টেষ্টিকৈ বনাইছে, গৰুৱে মজাকৈ বনাইছে, আৰু লগতে পৰ্কো আছে, আৰু চিকেন পোলাও আৰু পৰ্ক। আমাৰ মৰমৰ বৌ, এয়া আমি আজি ফাৰ্ষ্ট আহিছোঁ, খুব ধুনীয়াকৈ বনাইছে আৰু বৌয়ে সদায় স্পেচিয়েলকৈ বনায়। আজি আমাৰ কাৰণে পোলাও বনাইছে, চিকেন পোলাও, লগতে আমাৰ পৰ্ক আছে আৰু কণী আছে, বহুত আইটেম আৰু, নাৰিকলৰ চাটনি আছে, বহুত আছে কিবা কিবি। এয়া আমি খাবলৈ লৈছোঁ, আপোনালোকক দেখাই দিওঁ কি আছে খানা, স্পেচিয়েল খানা আজি। খানা চিকেন, পৰ্ক আৰু এইফালে স্পেচিয়েল পোলাও। কেনেকুৱা লাগিছে বাৰু এইখিনি মিক্স? আৰু এইখিনি কি হয় দাদা? এইখিনি তোমাৰ নাৰিকল, নৰসিংহ, কাৰণ এইটো তামিল, তামিলৰ চাটনি হয়। বঢ়িয়া বঢ়িয়া, আৰু লগতে এয়া আছে আণ্ডা। আজি মানে ধামাকা খানা, খানা একদম স্পেচিয়েল খানা।